হেল্লো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো যিসকল মহিলা আত্মসহায়ক গোটৰ মহিলাই মহিলা উদ্যমিতা আঁচনিৰ বাবে এপ্লাই কৰিছিল আৰু 2000 টকাতে কেতিয়া পাম বুলি অপেক্ষা কৰি আছে, তেন্তে এতিয়া অপেক্ষা অন্ত পৰিল। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনালে যে এতিয়া এই কোনটো মাহৰ 2 তাৰিখে এই 2000 টকাটো দিয়া হ'ব, আপোনালোকে এইয়া শুনি চাওক। তাৰ আগত আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ফিল্মটিক ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। এয়া শুনক যে অমুক তাৰিখে 2 তাৰিখে টকাটো সোমাব, আপোনালোকে ৰেডি হৈ যাব, মোবাইলত মেছেজ আহিব আৰু টকাটো সোমাই যাব। কিন্তু টকাটো সোমোৱাৰ 7 দিন আগৰ পৰা ঘৰত আৰু গিৰিয়েকৰ লগত কাজিয়া পেচাল নকৰিব কোনো, হ'ব হ'বনে নাই? আৰু সেইকেইদিন গিৰিয়েকসকলক খুব গৰম ভাত খুৱাব, ঠাণ্ডা ভাত কোনেও নুখুৱাব, হ'ব? মই কিয় কৈছো, এই লাখপতি বাইদেউৰ আঁচনিখন বহুত মহিলাই ভাল কৰি বুজা নাই। নুবুজাৰ কাৰণে কি হৈছে যে 10,000 টকা পাম আৰু ফূৰ্তি কৰিম, কিন্তু 10,000 টকাটো শেষ নহয়। এই 10,000 টকাটো পোৱাৰ পিছত আমি কি কৰিম? মোৰ হাজবেণ্ডৰ এখন সৰু দোকান আছে, তাতে টকাটো লগাই দিলোঁ, বোলে 10 গৰাকী মহিলা লগ লাগি এটা সমবায় কৰিলোঁ বা এটা আমি গোট খুলিলোঁ, 1,00,000 টকা দি আমি ব্যৱসায় চলালোঁ বা আমি বিহুৱান বনালোঁ, ৰাভা গামোচা বনালোঁ, পিঠা পনাৰ ব্যৱসায় কৰিলোঁ, গৰু ঘৰত 2টা আছে আৰু এটা কিনিলোঁ। যেতিয়া এই 10,000 টকাটো আৰু যদি একো কৰিব নোৱাৰোঁ, ঘৰত যদি 50ডাল শাল গছ বা 50ডাল চেগুন গছ বা 50ডাল আগৰ গছো আমি লগাওঁ, এই 10,000 টকাটো ভাল কৰি ব্যৱহাৰ কৰাৰ লগে লগে চৰকাৰে আপোনালোকক আকৌ 25,000 টকা আপোনালোকৰ বেংক একাউণ্টত দিব।